নমস্কাৰ দৰ্শক, মই মধুস্মিতা দাস কিচেন মাইনাৰ এটা সুন্দৰ ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি মই বনাইছিলোঁ পাপৰ আৰু পনীৰৰ এখন খুব সুন্দৰ কাৰী, ভাবিলোঁ আপোনালোকৰ লগতো ভিডিঅ'টো শ্বেয়াৰ কৰোঁ। তাৰ বাবে মই পনীৰখিনি কাটি লৈছোঁ, পিঁয়াজ নহৰু বিলাহী এটা আলু লৈছোঁ আৰু আদা লৈছোঁ আৰু পাপৰটো লাগিব, পাপৰো লৈ লৈছোঁ। এতিয়া মই বিলাহী পিঁয়াজ আদা নহৰুখিনি এটা ভালদৰে পেষ্ট বনাই ল'ম। এতিয়া মই মিক্সিত এটা পেষ্ট বনাই লৈছোঁ খুব সুন্দৰকৈ। এতিয়া কেৰাহীত তেল গৰম হ'বলৈ দিছিলোঁ, তাতে আধা চামুচ চেনি দিছোঁ আৰু অকণমান হালধি দি দিছোঁ। এতিয়া পনীৰখিনি ভাজিলে ৰংটো খুব সুন্দৰ হয়। এতিয়া মই ইয়াতে পনীৰখিনি দি দিছোঁ, অকণমান পনীৰখিনি ভাজি ল'লে খায়ো ভাল লাগে, ৰংটোও সুন্দৰ হয়, দেখিবলৈও ভাল হয়। এয়া মই পনীৰখিনি ভালদৰে ভাজি লৈছোঁ। যদি ভাজিবলৈ মন নাথাকে নাভাজিলেও হয়। এয়া চাওকচোন ৰংটো কিমান সুন্দৰ হৈছে। মই এই তেলখিনিতে পাপৰ কেইখনমানো এনেদৰে সেকি লৈছোঁ, সেকি লোৱা নাই দেই, ভাজিহে লৈছোঁ। এয়া খুব অকণমান তেলতে পাপৰকেইখন খুব সুন্দৰকৈ ভাজিব পৰা যায়। পাপৰ ভাজি নিদিলেও হয়, কেঁচাকৈ দিব পাৰি, আঞ্জাখনৰ সোৱাদটো একেই হয়। এয়া মই থাকি যোৱা তেলখিনিতে অকণমান পাঁচফোৰণ দিলোঁ আৰু দুটা শুকান জলকীয়া দি দিছোঁ। ইয়াতে যে মই বনাই ৰাখিছিলোঁ পেষ্টখিনিও দি দিছোঁ, অকণমান পানী দি আওখালি দিছোঁ। এতিয়া আটাইবোৰ ভালদৰে ভাজি ল'ব লাগিব। এতিয়া জোখমতে নিমখ দিছোঁ, জোখমতে হালধি দিছোঁ, এচামুচ গৰম মছলা দিছোঁ, এচামুচ ধনিয়াৰ গুড়ি দিছোঁ আৰু এচামুচ জিৰা গুড়ি দিছোঁ। আৰু অন্য মছলা দিয়া নাই, গৰম মছলা মই ঘৰতে বনাই লৈছোঁ। এয়া এইখিনি অকণমান ভালকৈ শুকাই যোৱালৈকে ভাজি লৈছোঁ, তেতিয়াহে ইয়াৰ কেঁচা গোন্ধটো নাইকিয়া হ'ব। আলু কেইটুকুৰাও মই ইয়াতে দি দিলোঁ। সকলোৱে বনাব জানেই, তথাপিও মইনো কেনেদৰে বনাইছোঁ তাকে আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ। যদি ভাল লাগিছে ভিডিঅ'টো এটা লাইক কৰিব আৰু কমেণ্ট কৰি জনাব আপোনালোকৰ মতামত। আমাৰ চেনেলত যদি প্ৰথমবাৰৰ বাবে আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি অল কৰি ল'ব, তেতিয়াহে আহিবলগীয়া ভিডিঅ'সমূহৰ ন'টিফিকেশ্যন গম পাই থাকিব। এয়া চাওক, মই জোখমতে উতলা গৰম পানী দি দিলোঁ আৰু খুব সুন্দৰকৈ উতলি আহিছে। পানী নিজৰ জোখমতে দিব পাৰে, মই যদি আকৌ প্ৰয়োজন হয় আৰু অলপ দিম। এয়া মই পাপৰ দুখন পাপৰ এনেদৰে ভাঙি লৈছোঁ আৰু ইয়াতে উতলি থাকোঁতেই দি দিছোঁ। আৰু ইয়াতে মই ভাজি লোৱা পাপৰখিনিও দি দিলোঁ, খুব সুন্দৰকৈ উতলিছে। আৰু অলপ মই উতলা গৰম পানী দি দিছোঁ যিহেতু অকণমান কম যেন লাগিছে। এতিয়া মই ফ্ৰাই কৰি থোৱা পনীৰখিনিও দি দিছোঁ। এনেদৰে এবাৰ বনাই চাবচোন, যদি বনোৱা নাই খাবলৈ খুবেই সুন্দৰ হয়। চাওকচোন ৰংটো কিমান সুন্দৰ হৈছে, ৰুটি ভাত যিকোনোৰ লগতে খাব পাৰিব। আৰু ইয়াৰ লগতে মই বনাইছিলোঁ পদিনাৰ চাটনি, মইনো পদিনাৰ চাটনিখন কেনেদৰে বনাইছোঁ চাওচোন আহক। পদিনাখিনি খুব ভালদৰে ধুই ল'লোঁ, এইটো লেৰেলি যোৱা পাত আছিলে আঁতৰাই লৈছোঁ আৰু খুব ভালদৰে ধুই লৈ এতিয়া মই লৈছোঁ কেঁচা জলকীয়া আৰু নহৰু আৰু অকণমান তেতেলি লাগিব। যদি আপোনালোকৰ ওচৰত কেঁচা আম আছে কেঁচা আমো দিব পাৰে, এইকেইদিনত কেঁচা আমৰ পদিনা চাটনি খাই খুব ভাল লাগে। মোৰ ওচৰত যিহেতু নাছিল সেইবাবে মই তেতেলিকে ব্যৱহাৰ কৰিছোঁ। এতিয়া মই পদিনাখিনি দি লৈছোঁ, জলকীয়া মই দুটাহে দিছোঁ, আপোনালোকে জ্বলাটো জোখমতে দি ল'ব। আৰু ইয়াতে মই নহৰুখিনি দি দিছোঁ আৰু তেতেলি ফুটাকেইটা মই গুটিখিনি আঁতৰাই দি দিলোঁ। ইয়াতে আধা চামুচ নিমখ দিছোঁ, বগা নিমখ আৰু অকণমান ক'লা নিমখ দি দিছোঁ, তেতিয়া চাটনিখন ভাল লাগে। আৰু ইয়াতে আধা চামুচ চেনি দি দিছোঁ। টেঙা মিঠা জ্বলা আটাইকেইটা হ'লে চাটনিখনৰ সোৱাদটো ভাল হয়। এতিয়া মই এইখিনি ভালদৰে মিক্সিত পিচি লৈছোঁ। মই থাকি যোৱা পদিনাখিনিও ইয়াতে দি দিলোঁ। এয়া চাওকচোন কিমান সুন্দৰ হ'ল। ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।